মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম। আজি মই তোমালোকলৈ লৈ আনিছোঁ অসমীয়া ব্যাকৰণৰ লিংগ। ছাত্ৰ-ছাত্ৰীসকল, এই লিংগৰ বিষয়ে সেৱা কোৰ্চ বা CBSE কোৰ্চৰ সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে ক্লাছ ছিক্সৰ পৰা নাইনলৈকে এই লিংগৰ বিষয়ে আমি জানিব লাগিব বা লিংগৰ বিষয়ে আমাৰ ব্যাকৰণত আছে। গতিকে সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে এইটো ভিডিঅ' গ্ৰহণযোগ্য। গতিকে আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'টোৰ পৰা যথেষ্ট উপকৃত হ'বা। এতিয়া চোৱা, লিংগ কি? লিংগৰ অৰ্থ হ'ল লক্ষণ। লিংগ চাৰি প্ৰকাৰৰ। এক নম্বৰতে পুলিংগ, স্ত্ৰীলিংগ, ক্লীবলিংগ আৰু উভয়লিংগ, হয়নে? এতিয়া আমি চাব লাগিব পুলিংগ কাক বোলে। যিবোৰ শব্দ পুৰুষৰ লক্ষণযুক্ত, অৰ্থাৎ যিবোৰ শব্দই পুৰুষ বা মতা বুজায়, সেইবোৰ শব্দকে আমি কি বুলি কওঁ? পুলিংগ শব্দ বুলি কওঁ। যেনে চোৱা, ৰজা, ৰজা বুলি ক'লে আমি মতা মানুহ বুজাইছিনে নাই বাৰু? ৰজা, ল'ৰা, পেহা, মোমাইদেউ, ঠিক তেনেদৰে মানুহটো, সখী, এনেধৰণৰ শব্দবিলাক, এই শব্দবোৰ হ'ল পুলিংগ শব্দ। এতিয়া চোৱা স্ত্ৰীলিংগ, যিবোৰ শব্দ স্ত্ৰী লক্ষণযুক্ত, অৰ্থাৎ যিবোৰ শব্দই স্ত্ৰী বা মাইকীক বুজায়, সেইবোৰক স্ত্ৰীলিংগ শব্দ বোলে। যেনে ছোৱালী, তিৰোতা, এই শব্দবোৰ মাইকীক বুজাইছেনে নাই বাৰু? ছোৱালী, তিৰোতা, ৰাণী, পেহী, আইতা, মামী আদি, এই শব্দবোৰ হৈছে স্ত্ৰীলিংগ শব্দ। ক্লীবলিংগ, যিবোৰ শব্দই পুৰুষ বা স্ত্ৰী একোকেই নুবুজায়, সেইবোৰক ক্লীবলিংগ শব্দ বোলে। এতিয়া চোৱা, ক্লীবলিংগ শব্দ বুলি কওঁতে আমি গছ, গছ বুলি কওঁতে মতা বুজাইছেনে মাইকী বুজাইছে বাৰু? চিন্তা কৰি চোৱাচোন। তেনেকৈ ঠিক বন বুলি কওঁতে মতা বুজাইছেনে মাইকী? একোৱেই নুবুজায়। যিটো শব্দই মানে পুৰুষকো নুবুজায়, মহিলাকো নুবুজায়, সেই শব্দটোকে, সেই শব্দবোৰ হৈছে ক্লীবলিংগ শব্দ। যেনে এতিয়া চোৱা, গছ, বন, মেজ, চকী, কিতাপ, টেবুল, কাপ, এনেধৰণৰ শব্দবিলাকক আমি ক্লীবলিংগ শব্দ বুলি ক'ব পাৰোঁ। উভয়লিংগ, যিবোৰ শব্দই পুৰুষ বা স্ত্ৰী উভয়কে বুজায়, সেইবোৰ শব্দক উভয়লিংগ শব্দ বোলে। এতিয়া চোৱা ছাত্ৰ-ছাত্ৰীসকল, চৰাই, চৰাই বুলি কওঁতে মতা চৰাইও হ'ব পাৰে, মাইকী চৰাইও হ'ব পাৰে। হাতী, মাখি, এতিয়া হাতী আছে, হাতী আছে তাত বুলি কওঁতে আমি বুজিম যে তাত মতা হাতীও আছে চাগে, মাইকী হাতীও আছে, হয়নে? এনেকুৱা ধৰণৰ শব্দবিলাক উভয়লিংগ শব্দ বুলি কোৱা হয়। ঠিক তেনেদৰে এতিয়া চোৱা, মাখি, মানুহ, সাপ, গৰু, আচলতে উভয়লিংগ শব্দবোৰ জাতিবাচক শব্দ, জাতি এটাক বুজায়। চৰাই জাতিটো, হাতী জাতিটো, মানুহ জাতিটো, হয়নে? গতিকে গৰু, গৰু বুলি ক'লে তাত মতা গৰুও থাকিব পাৰে, মাইকী গৰু থাকিব পাৰে। এই শব্দবোৰক উভয়লিংগ শব্দ বোলা হয়। ছাত্ৰ-ছাত্ৰীসকল, আমি এতিয়া চাওঁ লিংগৰ পৰিৱৰ্তন কেনেকৈ কৰিব পাৰি। কিছুমান নিয়ম আছে, আমি চাওঁ আহা। অসমীয়া ব্যাকৰণত বা অসমীয়া ভাষাত বেছিভাগ পুলিংগ শব্দক একোটাকৈ প্ৰত্যয় যোগ কৰিও স্ত্ৰীলিংগ শব্দলৈ পৰিৱৰ্তন কৰিব পাৰি। এতিয়া এক নম্বৰ নিয়মটো চোৱা, উচ্চাৰণেৰে অন্ত হোৱা পুলিংগ শব্দ, উচ্চাৰণ হ'ব লাগিব শেষৰ উচ্চাৰণটো, ই দীঘৈ পত্ৰই যোগ কৰি আমি পুলিংগ কৰিব পাৰোঁ। মই উদাহৰণটো তলত দিছোঁ, বুজি পাবা তোমালোকে। বান্দৰ পুলিংগ শব্দ, আমি স্ত্ৰীলিংগ কৰিলোঁ বান্দৰী, বান্দৰ, ৰ পিছত অ উচ্চাৰণ হৈছে, অ উচ্চাৰণবোৰ আমি দীঘৈ কৰিব পাৰোঁ। এতিয়া চোৱা, বান্দৰটো হৈ গ'ল বান্দৰী, ৰদ আমি দীঘৰী লগাই দিলোঁ, দীঘৰীকা দিলোঁ, গতিকে বান্দৰী। ঠিক তেনেদৰে কিশোৰ, কিশোৰ বুলি কওঁতে ৰ পিছত অ উচ্চাৰণ হৈছে, কিশোৰ, কিশোৰী। ঠিক তেনেদৰে চোৱা, তৰুণ, ন অ এটা উচ্চাৰণ হৈছে, হয়নে? অ যিহেতু আছে পুলিংগ শব্দৰ উচ্চাৰণৰ শেষত, এতিয়া আমি স্ত্ৰীলিংগ কৰিলে দীঘৰী লগাই দিম, তৰুণী। ঠিক তেনেদৰে আৰু কিছুমান শব্দ আমি পাৰোঁ, দেৱ, দেৱী, এনেদৰে আমি পুলিংগ শব্দৰ পৰা স্ত্ৰীলিংগ শব্দলৈ পৰিৱৰ্তন কৰিব পাৰোঁ। দুই নম্বৰত চোৱা, দুই নম্বৰ নিয়মটো, অ আৰু আ উচ্চাৰণে অন্ত হোৱা পুলিংগ শব্দ,
ঔ হ'ব পাৰে, আও হ'ব পাৰে, হা, শেষৰ আখৰটো উচ্চাৰণটো। পুলিংগ শব্দবোৰ আমি নট দীঘৰিকাৰে নি পত্ৰই যোগ কৰিও আমি কি কৰিব পাৰোঁ, স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰিব পাৰোঁ। উদাহৰণ তোমালোকে চালে বুজি পাবা, ফুকন, ফুকন বুলি কওঁতে শেষৰ উচ্চাৰণটো অ হৈছে, ফুকন ন, অ ফুকন, হয়নে? এতিয়া আমি নট দীঘৰিকে নিটো লগাই দিলে স্ত্ৰীলিংগ হৈ যাব ফুকননি। ঠিক তেনেদৰে চোৱা বৰুৱা, এতিয়া শেষৰ উচ্চাৰণটো আ হৈছে, বৰুৱা। আমি এতিয়া নট দীঘৰিকে নি প্ৰত্যয় লগাই দিম, বড়ো আনি। ঠিক তেনেদৰে চোৱা স্ত্ৰীলিংগ পুলিংগ শব্দ আছে উকিল, আমি নট দীঘৰিকে নিটো প্ৰত্যয়টো লগাই দিলে উকিলনি। ঠিক তেনেদৰে গোৱাল, আমি গোৱাল ল, গোৱাল, অ এটা উচ্চাৰণ হৈছে শেষৰ গোৱালটোত, আৰু আমি এতিয়া নট দীঘৰিকে নিটো লগাই দিছোঁ গোৱালনি। এনেদৰেও আমি পুলিংগৰ পৰা স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰিব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। মই দ্বিতীয়টো ভিডিঅ'ৰ জৰিয়তে ইয়াৰ পিছৰকেইটা পত্ৰয়ৰ কেনেকৈ পুলিংগৰ পৰা স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰিব পাৰি তাৰ নিয়মসমূহ মই দ্বিতীয়টো ভিডিঅ'ৰ জৰিয়তে তোমালোকলৈ আগবঢ়াই দিম। আৰু এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দ্বিতীয় ভিডিঅ'টোৰ লিংকটো তোমালোকে পাবা, চাই ল'ব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।